হেল্ল' এভৰিৱান, সেল্ফ ইনুমাৰেশ্যন প্ৰচেছ কেনেকৈ নিজৰ মোবাইল যোগে নিজৰ ঘৰতে বহি কৰিব পাৰিব সেই বিষয়ে মই ভিডিঅ'টোত দেখুৱাবলৈ যত্ন কৰিম। সো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তো যিকি নহওক মূল টপিকছটো লৈ আগবঢ়াৰ আগত আমি সেল্ফ ইনুমাৰেশ্যন মানে কি আৰু সেল্ফ ইনুমাৰেশ্যন কৰিলে কি লাভ হয় সেই বিষয়ে মই চমুকৈ ক'বলৈ চেষ্টা কৰিছোঁ। সেল্ফ ইনুমাৰেশ্যন মানে হৈছে যে অনলাইনত নিজৰ তথ্যখিনি বা নিজৰ ডেটাখিনি নিজে ফিল আপ কৰা। আপোনালোকে নিশ্চয়কৈ জানে যে সেল্ফ ইনুমাৰেশ্যন প্ৰচেছটো 2 আগষ্টৰ পৰা ষ্টাৰ্ট হৈছে আৰু 16 আগষ্টলৈ চলিব আৰু 17 আগষ্টৰ পৰা ইনুমাৰেটৰ ঘৰে ঘৰে যাব এই ডাটাখিনি কালেকশ্যন কৰিবলৈ বা ইনফৰমেশ্যনখিনি ল'বলৈ। আপোনালোকে নিশ্চয়কৈ জানে যে 34টা কুৱেশ্যনছ থাকিব আৰু 34টা কুৱেশ্যনছৰ যি ইনফৰমেশ্যন বা ডাটা আছে এইখিনি কালেক্ট কৰিব আৰু এইখিনি আপোনালোকে শুদ্ধকৈ বা সঠিককৈ দিব লাগিব। তো এইখিনিতে এটা কথা, হয়তো আপোনালোকৰ ইনুমাৰেটৰ এনেকুৱা এটা সময়ত আপোনালোকৰ ঘৰত গৈছে আৰু সেই সময়ত দেখা গৈ আছে যে আপোনাৰ কিবা এটা এমাৰ্জেঞ্চি আছে, ক'ৰবাত যাবলৈ ওলাইছে বা কিবা এটা কাম কৰি আছে। সেই সময়ত যেতিয়া ইনুমাৰেটৰ যাব আৰু আপোনালোকক যেতিয়া আস্ক কৰিব তেতিয়া কিন্তু ডেটাখিনি ইমান সঠিকভাৱে বা ইমান ক্লিয়াৰকৈ নাহিব পাৰে। আৰু যেতিয়া আপোনালোকে সেল্ফ ইনুমাৰেশ্যন কৰিব, নিজৰ ডেটাখিনি নিজেই যেতিয়া সময় পায় সেই সময়ত যদি নিজৰ ডেটাখিনি নিজে অনলাইনত পূৰণ কৰে তেতিয়া কিন্তু দেখা যাব ভুলৰ যি আশংকা এইখিনি নাইকিয়া হ'ব। সো সেল্ফ ইনুমাৰেশ্যন কৰিলে এইখিনিয়ে লাভ। আপোনালোকে সেই 15 দিন বা 14 দিন যি টাইম দিয়া হৈছে এই টাইমৰ ভিতৰত ধুনীয়াকৈ নিজৰ ডেটাখিনি নিজেই ফিল আপ কৰক আৰু তেতিয়া কিন্তু চেন্সাছৰ যিখিনি কাম বা উদ্দেশ্য এইখিনি কিন্তু সহজ আৰু দ্ৰুত গতিত আগবাঢ়িব আৰু সফলভাৱে হৈ উঠিব। এতিয়া হওক মূল টপিকছ লৈ। সেল্ফ ইনুমাৰেশ্যন কৰোঁতে প্ৰথমতে আমাক যাব লাগিব যিকোনো এটা ব্ৰাউজাৰলৈ। সো মই গুগলত আহিছোঁ আৰু টাইপ কৰি দিব se.census.gov.in। আপোনালোকে নিশ্চয়কৈ দেখা পাইছে যে ইয়াতে আহি পৰিছে। সো আপুনি তাতে ক্লিক কৰি দিব আৰু ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ এটা পেজ খোল খাব আৰু ইয়াতে আপোনালোকে দেখা পাইছে যে ছিলেক্ট ষ্টেট আৰু টপ ডাউনত ক্লিক কৰিব। তাৰপিছতে আপোনাৰ ষ্টেট ছিলেক্ট কৰিব, অ'কে কৰিব। সো ইয়াতে দেখা পাইছে নিশ্চয়কৈ। তো ইয়াতে কি কৈছে, এণ্টাৰ দ্য নেম অফ দ্য হেড অফ দ্য হাউচ হোল্ড। ইয়াতে আপোনাৰ পৰিয়ালৰ বা ফেমিলিৰ যি হেড হয় তাৰ নাম দিব লাগিব। কিন্তু এইখিনিতে এটা কথা, এনেকুৱা নহয় যে দেউতাকেই পৰিয়ালৰ হেড হ'ব পাৰে, মাকে নোৱাৰে বা ল'ৰাই নোৱাৰে, ছোৱালী নোৱাৰে, এনেকুৱা নহয়। অভাৰঅল আপুনি যাক বাছি লয় আৰু যাক দিয়ে আৰু যাক মানি লয় তাকে দিব পাৰে, কেৱল কেঁচুৱা নহ'লেই হ'ল। তাৰপিছতে ইয়াতে কৈছে ইণ্টাৰ ইয়ৰ ইমেইল। সো এইটো অপশ্যনেল হয়, যদি ইমেইল থাকে ভাল কথা আৰু নাথাকিলে হৈ যাব। তাৰপিছত মোবাইল নাম্বাৰটো দিব। মোবাইল নাম্বাৰটো মাষ্ট বি, যিহেতু মোবাইল এটা কৰি ফেমিলিত এটা কৰি মোবাইল লাগিবই। এটা মোবাইল নাম্বাৰ দুটা ফেমিলিত আপুনি ৰেজিষ্টাৰ কৰিব নোৱাৰে, যিকোনো এটাতে হ'ব। গতিকে মোবাইল নাম্বাৰটো মাষ্ট লাগিবই। তাৰপিছত ইয়াতে কেপচা বহাই দিব আৰু কেপচা বহাই দিয়াৰ পিছত গেট OTPত ক্লিক কৰিব। তাৰপিছত লেংগুৱেজটো ছিলেক্ট কৰিব। লেংগুৱেজ অসমীয়া ছিলেক্ট কৰিলোঁ, আপুনি ইংলিছো কৰিব পাৰে। তাৰপিছত কেপচা ফিল কৰি দিব। তাৰপিছত ভেৰিফাই কৰি দিব। ঠিক আছে যিটো অপশ্যন তাত ক্লিক কৰিব আৰু ইয়াতে আপোনালোকৰ এটা ষ্টেপ কমপ্লিট হ'ল। দেখা পাইছে 6টা ষ্টেপ আছে। এতিয়া টপ ডাউনত জিলা ছিলেক্ট কৰিব লাগিব। তাৰপিছত পিনক'ড মাৰি দিব। তাৰপিছত আপোনাৰ যি গাঁও বা নগৰ বা স্থানীয় চুবুৰীৰ লেণ্ডমাৰ্ক যিকোনো এটা আপোনালোকে বহাই দিব। আৰু লোকেশ্যনটো ছেট কৰি ল'ব লাগিব। আৰু আপুনি লোকেশ্যনটো ছেট কৰিব, দুটা আঙুলি ইউজ কৰিব আৰু য'ত ঘৰ আছে এই ৰেড মাৰ্কাৰটোৰ ওপৰত গৈ এই য়েলো যি চাৰ্কেল আছে তাত ওপৰত বহাই দিব। আৰু বহাই দিয়াৰ পিছত
অৱস্থান নিশ্চিত কৰিব। তাৰপিছত ছেভ কৰক আৰু আগবাঢ়ক। ছেভ বাটনত ক্লিক কৰিব। হয় কৰিব। ষ্টেপ 2 লোকপিয়ল গৃহৰ বিৱৰণ। এতিয়া লোকপিয়ল গৃহৰ বিৱৰণ আপোনাক দিব লাগিব যে লোকপিয়ল গৃহৰ মজিয়াৰ প্ৰধান নিৰ্মাণ সামগ্ৰী, প্ৰিডমিনেণ্ট মেটেৰিয়েল মজিয়াত আপুনি কি ইউজ কৰিছে। চ' ইয়াতে কেইটামান অপশ্যন দিয়া আছে, আপুনি অপশ্যনকেইটা পঢ়ি ল'ব আৰু ইয়াৰ ভিতৰত যিটো আপুনি মজিয়াত ইউজ কৰিছে সেই অপশ্যনটো আপুনি ছিলেক্ট কৰিব। কিন্তু এইখিনিতে এটা কথা, আপোনাৰ ধৰি লওক এটা ঘৰ আছে, সেই ঘৰত 3টা ৰুম আছে, তাৰে যদি 2টা ৰুম আপুনি টাইলছেৰে বনাইছে আৰু এটা ৰুম চিমেণ্ট মানে প্লাষ্টাৰ কৰিছে আৰু পাক্কা কৰিছে, বাট 2টা ৰুমত কিন্তু টাইলছ লগাইছে, এটা ৰুমত টাইলছ লগোৱা নাই। কিন্তু আপুনি এতিয়া ঘৰৰ মজিয়াৰ বিৱৰণ কেনেকৈ দিব, যিহেতু আপোনাক এনেকৈ দিব কোৱা হোৱা নাই যে 2টা ৰুম টাইলছ দিব পাৰিব, এটা চিমেণ্ট দিব পাৰিব, এনেকুৱা নহয়। চ' আপোনাক এনেকৈ দিব লাগিব যে য'ত মেজৰিটি ইউজ কৰিছে, মানে 2টা ৰুম যিহেতু আপুনি টাইলছ লগাইছে, এটা ৰুমত টাইলছ লগোৱা নাই, তেনেহ'লে আপোনাৰ ঘৰৰ মজিয়াৰ বিৱৰণ আহিব টাইলছ। কেৱল এইখিনিতে নহয়, আপোনাৰ মানে যিকোনো ইনফৰমেশ্যন লওঁতে যি বস্তুতে আপোনাক সুধিব সেই ক্ষেত্ৰতে মেজৰিটিটো আপুনি ফ'ল' কৰিব। তাৰপিছত লোকপিয়ল গৃহৰ বেৰৰ প্ৰধান নিৰ্মাণ সামগ্ৰী। চ' এতিয়া আপুনি অপশ্যনকেইটা পঢ়ি লওক। ঘাঁহ, খেৰ, বাঁহ, প্লাষ্টিক, পলিথিন, মাটি, নপৰা ইটা, কাঠ, গাঁথনি নকৰা শিল। চ' এইখিনি আপুনি চাব যে ৱালত কি দিছে। চ' ৱালত আপোনাৰ যিটো লগাইছে সেইটোৱে আপুনি ছিলেক্ট কৰিব। তাৰপিছতে আহিল লোকপিয়ল গৃহৰ ছালৰ প্ৰধান নিৰ্মাণ সামগ্ৰী। চ' আপোনাৰ ছালত কি ইউজ কৰিছে সেইটো ছিলেক্ট কৰিব। অপশ্যনকেইটা পঢ়ি ল'ব, পঢ়াৰ পিছত আপুনি ছিলেক্ট কৰিব। যদি কোনোবাই ঢালাই অৰ্থাৎ কংক্ৰিট ইউজ কৰিছে, মানে RCC বিল্ডিঙৰ ক্ষেত্ৰত যেনেকৈ ঢালাই কৰি দিয়ে, তো তাত কিন্তু কংক্ৰিট হয়। কিন্তু আপুনি ইয়াতে চাব যে বেচিকেলি কোনটো ইউজ কৰিছে সেইটো আপুনি ছিলেক্ট কৰিব। এইটো ছালৰ বৰ্ণনা গ'ল। এতিয়া আহিল এই লোকপিয়ল গৃহটোৰ অৱস্থা। চ' ঘৰটোৰ কণ্ডিশ্যন কেনেকুৱা, যে কণ্ডিশ্যন অফ দ্য হাউচ। চ' ঘৰটোৰ কণ্ডিশ্যন যদি গুড হয়, ভাল হয়, তেনেহ'লে ভাল দিব। আৰু যদি ঘৰটো থকাৰ বাবে উপযোগী হয়, মানে ইমান ভালো নহয় ইমান বেয়াও নহয়, মিডিয়াম কোৱালিটি, থাকিব পৰা যায়, তেনেহ'লে বাসোপযোগী। আৰু যদি দেখা গৈ আছে ঘৰটো এনেকুৱা হৈছে থকাৰ বাবে অনুপযোগী, চ' ডিলাপিলেটেড, তাৰমানে এইটো হ'ল কি ডিলাপিলেটেড, জৰাজীৰ্ণ। নিশ্চয়কৈ বুজি পাইছে। তাৰপিছত ছেভ আৰু কণ্টিনিউত ক্লিক কৰিব। হয় কৰিব। ত' ষ্টেপ 3 সাধাৰণ তথ্য, পৰিয়ালৰ সৈতে সম্পৰ্কিত তথ্য। পৰিয়ালটোত নিয়মিতভাৱে বাস কৰা লোকৰ মুঠ সংখ্যা, কিমানজন মানুহে বাস কৰি আছে। তাৰপিছত পৰিয়ালৰ মুৰব্বীৰ নাম। চ' পৰিয়ালৰ মুৰব্বীগৰাকীৰ নাম দিব লাগিব আৰু অট'মেটিক এইটো আহি যাব। তাৰপিছত পৰিয়ালৰ মুৰব্বীৰ নাম নিৰ্বাচিত ভাষাত লিখিব লাগিব। এতিয়া পৰিয়ালৰ মুৰব্বীৰ লিংগ, কোনটো লিংগ হয় মানে সেইটো ছিলেক্ট কৰিব লাগিব। আৰু ট্ৰান্সজেণ্ডাৰ হ'লে ট্ৰান্সজেণ্ডাৰ। তাৰপিছত যদি অনুসূচিত জাতি বা অনুসূচিত জনজাতি বা অন্যান্য, যদি আপোনাৰ অনুসূচিত জাতি বা অনুসূচিত জনজাতি হয় তেনেহ'লে ইয়াতে ছিলেক্ট কৰিব আৰু নহ'লে অন্যান্যত কৰি দিব। তাৰপিছত ঘৰটোৰ মালিকানাৰ স্থিতি। চ' ঘৰটোৰ মালিকানাৰ স্থিতি নিজা হ'লে নিজা দিব, ভাড়া কিন্তু অন্য ঠাইত নিজা ঘৰ আছে, ভাড়া আৰু অন্য ঠাইত নিজা ঘৰ নাই, অন্যান্য। চ' আপুনি যিটো হয় সেইটো দিব লাগিব। তাৰপিছতে বাস কৰা কোঠাৰ সংখ্যা, চ' ডুৱেলিং ৰুম কেইটা আছে সেইটো দিব লাগিব। তাৰপিছত পৰিয়ালটোত বাস কৰা বিবাহিত দম্পতীৰ সংখ্যা। চ' যদি হাজবেণ্ড ৱাইফ হয় তেনেহ'লে এটা আহিব, আৰু যদি হাজবেণ্ড ৱাইফ আছে লগতে পিতৃ মাতৃ আছে, মাক দেউতাক, তেনেহ'লে 2টা আহিব। চ' মেৰিড কাপল। তাৰপিছত ছেভ এণ্ড কণ্টিনিউত ক্লিক কৰিব। তো এতিয়া আহিল ষ্টেপ 4 সুবিধাসমূহ। পৰিয়ালত থকা সুবিধাসমূহ, খোৱা পানীৰ প্ৰধান উৎস। চ' মেইন চ'ৰ্চ অফ ৱাটাৰ। এতিয়া আপুনি পানী ক'ৰ পৰা পাই আছে, শোধিত টেপৰ পৰা পাই আছে, অশোধিত টেপৰ পৰা পাই আছে, কুঁৱা, দমকল। চ' আপুনি ইয়াতে অপশ্যনকেইটা পঢ়ি ল'ব। আপুনি য'ৰ পৰা পানী পাইছে সেইটোৱে ছিলেক্ট কৰিব। কোনোবাই হয়তো মটৰৰ পৰা হ'ব পাৰে, কোনোবাই কুঁৱাৰ পৰা পাব পাৰে, কোনোবাই দমকল। চ' যোনে যিটোৰ পৰা পায় সেইটোৱে ছিলেক্ট কৰিব। তাৰপিছতে কৈছে প্ৰাপ্ত খোৱা পানীৰ উৎস। চ' এতিয়া আপুনি পানী ক'ৰ পৰা আনি আছে, যে চৌহদৰ ভিতৰত উইদিন প্ৰেমিচেছ, চৌহদৰ ওচৰত, নেয়াৰ প্ৰেমিচেছ, দূৰত, এৱে। চ' আপুনি ক'ৰ পৰা পাইছে, যদি চৌহদৰ ভিতৰত পাইছে চৌহদৰ ভিতৰত দিব। এতিয়া হৈছে মেইন চ'ৰ্চ অফ লাইট, পোহৰৰ প্ৰধান উৎস। চ' এতিয়া আপুনি পোহৰ কেনেকৈ পাই আছে, বিজুলী আছে, কেৰাচিন, সৌৰশক্তি, অন্য তেল,
অন্যান্য পোহৰৰ ব্যৱস্থা নাই। চ' আপুনি চাব আজিকালি কিন্তু ঘৰত সোলাৰ থাকে আৰু ইলেক্ট্ৰিচিটি। চ' এই ক্ষেত্ৰত আপুনি মেজৰিটিটো ফ'ল' কৰিব যে বেছি সংখ্যক কোনটো ইউজ কৰিছে। যদি সোলাৰ বেছি সংখ্যক ইউজ কৰিছে তেনেহ'লে সোলাৰ আহিব, আৰু যদি বেছি সংখ্যক কাৰেণ্ট ইউজ কৰিছে কাৰেণ্ট আহিব। তাৰপিছত লেট্ৰিনৰ কথা কৈছে, শৌচালয় উপলব্ধতা। চ' আছে যদি ইয়াতে চাব যে কেৱল পৰিয়ালটোৰ ব্যৱহাৰৰ বাবে, অন্য পৰিয়ালৰ সৈতে ব্যৱহাৰ, ৰাজহুৱা শৌচালয়। চ' এতিয়া আপোনাৰ লেট্ৰিন যদি এটা ফেমিলি ইউজ কৰিছে, ধৰি লওক আপোনাৰ ফেমিলিতে কেৱল ইউজ কৰিছে তেনেহ'লে 1 নম্বৰ দিব। আৰু যদি বেলেগ ফেমিলিৰ সৈতে ইউজ কৰিছে, ডেট মিনছ এটা লেট্ৰিন দুটা ফেমিলিৰ মাজত চলি আছে, এইটো কিন্তু তেতিয়া অন্য পৰিয়ালৰ সৈতে ব্যৱহাৰ কৰা বুলি দিয়া হ'ব, শ্বেয়াৰিং। আৰু ৰাজহুৱা যিটো পাব্লিক টয়লেট, চ' যাৰ যিটো আছে তেনেকৈ দিব। আৰু যদি লেট্ৰিন নাথাকে তেনেহ'লে মুকলি ঠাইত দিব লাগিব। এতিয়া শৌচালয়ৰ প্ৰকাৰ, টাইপ অফ লেট্ৰিন, যান্ত্ৰিকভাৱে পানী ঢলা ব্যৱস্থাযুক্ত শৌচালয়। চ' কেনেকুৱা আপুনি এইটো অপশ্যনকেইটা চাই ল'ব, এই চাই লৈ সেইমতে আপুনি দি দিব। আৰু দ্বৈত গাঁতযুক্ত শৌচালয়, টুইন পিট লেট্ৰিন, যিটো দুটা টেংকি থাকে। চ' আজিকালি এনেকুৱা নাই, বাট কিছু কিছু ঠাইত আছে এনেকুৱা, যেনেকুৱা দুটা টেংকি থাকে, এটা টেংকি কি হয় লোড হয় তো লৈ যায়, বেলেগ এটা দি যায়, এনেকুৱা প্লেচ আছে। চ' য'ত আছে মানে তেনেকৈ দিব, আৰু যাৰ নাই তো দিব নালাগে। চ' পেলনীয়া পানী যোৱা নলাৰ সংযোগ। চ' আপোনাৰ যিটো ৱাষ্টেজ ৱাটাৰ আছে, চ' কেনেকৈ বাহিৰ হৈ আছে, যেনে বাথৰুমৰ পানী বা কিটচেনৰ পানী যে বাহিৰ হৈ আছে, মানে ৱাষ্টেজ পানী, এইবিলাক পানী কেনেকৈ গৈ আছে, ঢাকনি থকা নলাৰে গৈ আছে বা ঢাকনি নথকা নলাৰে গৈ আছে বা নলা নাই, যেনেকৈ গৈ আছে তেনেকৈ আপুনি দি দিব। তাৰপিছত বাথৰুমৰ কথা কৈছে, চৌহদৰ ভিতৰত গা ধোৱা ব্যৱস্থা হয় যদি তেনেহ'লে আপুনি ইয়াতে চাব, আৰু নাই যদি নাই। চ' এতিয়া LPGৰ কথা কৈছে, ৰন্ধা বঢ়াৰ কথা কৈছে। চ' অপশ্যনখিনি ভালকৈ চাব যে ৰান্ধনি ঘৰত ৰন্ধা বঢ়া, যদি আপোনাৰ কিটচেন আছে, চ' ইয়াতে অপশ্যনত কি কৈছে যে LPG PNGৰ সংযোগ আছে, LPG PNGৰ সংযোগ নাই। চ' ভালকৈ কথাখিনি মন কৰিব, যদি আপোনাৰ ৰন্ধা বাঢ়ি ঘৰ আছে অৰ্থাৎ কিটচেন আছে কিন্তু LPG যদি কানেকশ্যন আছে 1 নাম্বাৰটো ছিলেক্ট কৰিব, আৰু যদি LPG কানেকশ্যন নাই 2nd নাম্বাৰটো ছিলেক্ট কৰিব। তাৰপিছত কৈছে যে ঘৰৰ ভিতৰত ৰন্ধা বঢ়া কিন্তু ৰান্ধনি ঘৰত নহয়। তাৰমানে এইটোৱে কৈছে যে আপুনি যিখিনি ৰন্ধা বঢ়া কৰি আছে আপোনাৰ থকা ৰুমতে কৰি আছে, ডুৱেলিং ৰুমতে কৰি আছে, কিন্তু আপোনাৰ কিটচেন নাই, পাকঘৰ নাই। কিন্তু অপশ্যনখিনি চাব যে LPG PNGৰ সংযোগ আছে, LPG PNGৰ সংযোগ নাই, যিটো হ'ব সেইটোৱে দিব। তাৰপিছত কৈছে মুকলি ঘৰৰ বাহিৰত ৰন্ধা বঢ়া। যদি কিছুমানৰ আছে যে ঘৰৰ ভিতৰত ৰন্ধা বঢ়া নকৰে, কিটচেনতো নকৰে, ডুৱেলিং ৰুম অৰ্থাৎ থকা ৰুমতো নাই, বাহিৰত কৰে। আকৌ এনেকুৱা আছে যে ৰন্ধনৰ ব্যৱস্থাই নাই, এনেকুৱা কিছু মানুহ আছে যিখিনি হোটেলৰ পৰা লৈ আহে আৰু হোটেলৰ পৰা খাই আহে, এনেকুৱা মানুহো আছে। চ' আপোনাৰ ক্ষেত্ৰত যিটো হয় সেইটো আপুনি দি দিব। এতিয়া আহিল ৰন্ধনত ব্যৱহৃত প্ৰধান ইন্ধন, মেইন ফিউল অফ কুকিং। তো কিহেৰে ৰান্ধি আছে? চ' অপশ্যনত দিয়া আছে খৰি, শস্যৰ পেলনীয়া অংশ, গোবৰৰ পিঠাজাত, কাউ ডাং, কয়লা, লিগনাইট, কেৰাচিন, LPG PNG, বিজুলী, জৈৱ গেছ, সৌৰশক্তি, অন্যান্য। যিটো আপুনি ইউজ কৰিছে এইটো। আমি আগতে এটা কথা আপোনাক কৈছোঁৱে যে যদি LPG আছে আকৌ খৰি ইউজ কৰিছে, LPG ইউজ কৰিছে, কিন্তু আপুনি কোনটো দিব? খৰি আৰু LPG দুয়োটাই দিব নোৱাৰে। চ' সেই ক্ষেত্ৰত কোনটো বেছি ইউজ কৰিছে সেইটোৱে আপুনি দি দিব। তাৰপিছত ছেভ এণ্ড কণ্টিনিউ কৰক। চ' এতিয়া আহিল 5 নম্বৰ ষ্টেপ, পৰিয়ালটোত থকা সম্পত্তি। চ' এতিয়া কি কি সম্পত্তি আছে, চ' যিখিনি আছে সেইখিনি আপোনাক দিব লাগিব। চ' পৰম্পৰাগত ৰেডিঅ', মোবাইল, স্মাৰ্টফোন, অন্যান্য কোনো যন্ত্ৰ নাই, যিটো আছে আপোনাৰ ক্ষেত্ৰত এইটোৱে দিব। তাৰপিছত দূৰদৰ্শন, য'ত টেলিভিশ্যন আছে, বিনামূলীয়া দূৰদৰ্শন, যে ফ্ৰী ডিছ, ফ্ৰী টিভি। চ' আপুনি অপশ্যনখিনি চাব, অপশ্যনখিনি চাই দিব। তাৰপিছত ইণ্টাৰনেটৰ উপলব্ধতা, ইণ্টাৰনেট আপুনি ক'ত ইউজ কৰি আছে? চ' মোবাইলত কৰিছে না লেপটপত কৰিছে না অন্য মাধ্যমত কৰিছে না কৰা নাই, আপুনি যিটো কৰিছে সেইটো আপুনি দিব। যদি লেপটপ থাকে ইয়েছ, আৰু লেপটপ নাথাকিলে, কম্পিউটাৰ নাথাকিলে নাই। তাৰপিছত টেলিফোন, মোবাইল ফোন, স্মাৰ্টফোন, আপুনি যিটো আছে সেইটোৱে। তাৰপিছত কেৱল মোবাইল, স্মাৰ্টফোন, অন্য সাধাৰণ মোবাইল দুয়োটাই আছে, যদি দুয়োটাই থাকে দুয়োটাই, আৰু এটা থাকিলে এটা। চ' আপুনি যেনেকৈ আছে তেনেকৈ দি দিব। তাৰপিছত আহিল চাইকেল আৰু স্কুটাৰ, মটৰচাইকেল, মপেড। চ' আপুনি চাব অপশ্যনখিনি, চাইকেল থাকিলে চাইকেল, স্কুটাৰ, মটৰচাইকেল, মপেড। যদি আপোনাৰ চাইকেল আৰু স্কুটাৰ বা মটৰচাইকেল যদি থাকে তেনেহ'লে দুয়োটাই আছে বুলি মাৰিব লাগিব, আৰু যদি নাথাকে নাই। তাৰপিছত কাৰ, জীপ, ভেন যদি আছে দিব, আৰু নাথাকিলে নাই। তাৰপিছত
এইটো লাষ্ট পৰিয়ালটোৱে ব্যৱহাৰ কৰা প্ৰধান খাদ্য শস্য। চ' কি খাই আছে পৰিয়ালটোৱে? চ' আপোনালোকে ভালকৈ এটা কথা মন কৰিব যে কিছুমানে হয়তো এটা ফেমিলিত ৰুটিও খাব পাৰে, দুজন বা এজন হয়তো ভাত খাইছে। চ' তেতিয়া কিন্তু আপোনাৰ প্ৰধান খাদ্যটো ৰুটি আহিব, আৰু যদি এজনে ভাত খাইছে তেতিয়াও তাৰো কিন্তু ৰুটিতে আহিব। আকৌ দুজনে ভাত খাইছে, এজনে ৰুটি খাইছে, তেতিয়া কিন্তু ভাত আহিব। চ' আপোনাৰ ক্ষেত্ৰত যিটো প্ৰযোজ্য এইখিনি আপুনি চিলেক্ট কৰিব। চ' তাৰপিছত মোবাইল নম্বৰটো তো থাকিব এইটো, তাৰপিছত ছেভ এণ্ড কণ্টিনিউ কৰি দিয়ক। চ' এতিয়া চাওক আহিছে পূৰ্বলক্ষণ, চ' প্ৰিভিউ। চ' এইখিনি আপুনি এবাৰ কি কৰিব, চেক কৰি ল'ব। যিখিনি আপুনি কাম কৰিলে, যিখিনি ডাটা ফিল আপ কৰিলে, সেইখিনি আপুনি এবাৰ কি কৰি দিব, গোটেইখিনি এবাৰ আপুনি চেক কৰি ল'ব। চ' চেক কৰাৰ পিছত যদি আপোনাৰ কোনো ইনকাৰেক্ট হৈছে, আপুনি কিন্তু কাৰেকশ্যন কৰিব পাৰিব। চেক কৰিছে যদি চ' নিশ্চিত কৰক আৰু ফাইনেল ছাবমিট কৰি দিয়ক। আৰু ছাবমিট কৰাৰ লগে লগে আপুনি দেখা পাইছে যে ইয়াতে কিন্তু এটা এইচেৰে ষ্টাৰ্টিং ৰেফাৰেঞ্চ আইডি আহিছে, আৰু এই আইডিটো আপুনি কি কৰিব, স্ক্ৰীনশ্বট মাৰি ৰাখি দিব, বা আপুনি এনেও টেক্সট মেছেজত পাই যাব বা ইমেইল যোগে পাই যাব। আৰু এইটো আপোনাৰ হ'ব বহুত ইম্পৰ্টেণ্ট। যেতিয়া ইনুমেৰেটৰ আপোনাৰ ঘৰত আহিব, তেতিয়া আপুনি কি কৰিব, এই আইডি নাম্বাৰটো ইনুমেৰেটৰক দিব, আৰু ইনুমেৰেটৰ এইচএলঅ এপত কি কৰিব, লগ ইন কৰিব। আৰু লগ ইন কৰাৰ পিছত আপুনি যিমান ডাটা ফিল আপ কৰিলে, সেই ডাটাখিনি তাতে শ্ব' কৰিব। আৰু সেই সময়ত যদি কোনো ডাটা আপোনাৰ কাৰেকশ্যন কৰিব লগা থাকে, যদি কোনো বাই মিষ্টেকত আপুনি ভুল কৰিছে, চ' এইখিনি কিন্তু আপুনি পুনৰাই কাৰেকশ্যন কৰি ল'ব পাৰিব। তো এনেকৈ আপোনাৰ কামখিনি আপুনি কৰি ল'ব পাৰে। তো আজিৰ ভিডিঅ'টো এইখিনি আছিলে। যদিহে ভাল পাইছে নিশ্চয় এটা লাইক মাৰিব। হোপ গাইজ ইউ লাইক দ্য ভিডিঅ', ছাবস্ক্ৰাইব ফৰ মোৰ ভিডিঅ'ছ।